নমস্কাৰ বন্ধুসকল মই নিকিত স্বাগতম জনাইছোঁ দ্য নলেজ হাবৰ এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত আজিৰ ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট সেইসকলৰ কাৰণে যোনে নেকি আপোনালোকক ঘৰতে বহি পেলাই এটি অথেণ্টিক আৰু লেজিটিমেট জব বিচাৰি আছে ৱৰ্ক ফ্ৰম হোমৰ কাৰণে চ' বহুতে ভাবে যে ৱৰ্ক ফ্ৰম হোম মানে আপোনালোকৰ ফেক থাকে বা মিছা থাকে বাট এইটো যোনটো মই ভিডিঅ' আজি আপোনালোকক বনাই আছোঁ এই ভিডিঅ'টো আপোনালোকৰ টোটেলি অথেণ্টিক আৰু আপোনালোকৰ 100% ৰিয়েল হয় ষ্টেপ বাই ষ্টেপ মই ইয়াত আপোনালোকৰ 2024 বৰ্ষত জব কৰি আহিছোঁ চ' মইতো জানো যে ইয়াত আপোনালোকে যদি ভালকৈ এজ এ ফ্ৰিলেন্স আপোনালোকে কাম কৰে আপোনালোকে বহুত বেছি টকা ইনকাম কৰিব পাৰিব আৰু টকা আপোনালোকৰ ডলাৰ্ছত ইনকাম কৰিব পাৰিব চ' সকলোখিনি ষ্টেপ বাই ষ্টেপ মই আপোনালোকক A to Z আজি ভিডিঅ'ত দেখাই দিম যদি কিবা অসুবিধাৰ সন্মুখীন হয় তাৰ কাৰণে মই আপোনালোকক ষ্টেপ বাই ষ্টেপকৈ গাইড কৰি দিম কাৰণ মই ইয়াত যিহেতু জব কৰি আহিছোঁ চ' মই ইয়াৰ বিষয়ে ভালকৈ জানো ইয়াত আপোনালোকে কেনেকুৱা ধৰণৰ কি কৰিলে এছেছমেণ্ট টেষ্ট কেনেকৈ পাছ কৰিলে আপোনালোকে এই আপোনালোকৰ ফ্ৰিলেন্স এগ্ৰিমেণ্টটো চাইন কৰিব পাৰিব এজ এ ফ্ৰিলেন্সাৰ ৱৰ্ক হিচাপে ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে কাম কৰিব পাৰিব চ' নমস্কাৰ বন্ধুসকল এই ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আজি ভিডিঅ'টো অলপমান দীঘল হ'ব কাৰণ যদি কিবা এটা ভাল জানিব হয় অলপমান টাইম নিজকে লগত ইনভেষ্ট কৰিব লাগিব চ' A to Z আপোনালোকক কৈ দিম তাৰ আগতে আপোনালোকক মই কিছুমান ভিডিঅ' দেখাই দিম য'ত নেকি আপোনালোকে এটা লামচাম অভাৰভিউ পাই যাব জবটো কেনেকুৱা ধৰণৰ হয় যদি আপোনালোকে 10 পাছ কৰি আছে ইয়াত আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব 12 পাছ কৰিব পাৰিব ডিগ্ৰী পাৰিব ডিপ্ল'মা আপ টু দ্য হায়েষ্ট লেভেলত যিমান নেকি আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন আছে যদি ইচ্ছা কৰি ইয়াত আপোনালোকে জবছ কৰিব পাৰিব জব ইন দ্য চেন্স ফ্ৰিলেন্স আপোনালোকে কৰিব পাৰিব কমিশ্যন বেছ আপোনালোকে ইচ্ছামতে কাম কৰিব পাৰিব চেলছৰ জব নহয় ইয়াত আপোনালোকে কোনো চেল কৰিব নালাগে বিশেষকৈ তেনেকৈ লিড আপোনালোকৰ নিজৰ ফালৰ পৰা আনিব নালাগে সিহঁতে প্ৰভাইড কৰিব A to Z সিহঁতে প্ৰভাইড কৰিব চ' আপোনালোকে জাষ্ট সিহঁতৰ যিবিলাক নেকি লিডছ থাকিব তাৰ ওপৰত কাম কৰিব লাগিব আৰু আপোনালোকে ইজিলি ইয়াত ইনকাম ডলাৰ্ছত কোনোবা মতে মই যেতিয়া জব কৰিছিলোঁ মই আপোনালোকৰ মাহেকীয়া ভাল ডলাৰ এটা ইনকাম কৰিছিলোঁ চ' আপোনালোকে ইয়াত ভাল ডলাৰ ইনকাম কৰিব পাৰিব ভাল যিকেইটা এজেণ্ট আছে যেনেকৈ ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰত সিহঁতে 1000 পৰা 2000 লৈকে ডলাৰ আপোনালোকৰ মাহেকী ইনকাম কৰিছে চ' আগত বহাৰ আগতে মই আপোনালোকৰ শ্বৰ্ট ভিডিঅ' দেখাব খুজিছোঁ য'ত নেকি আপোনালোকে এটা আইডিয়া পাই যাব জবটো কেনেকুৱা হয় চ' আহক ভিডিঅ'টো এবাৰ চাই লওঁ Do you want to start a new career from home? Do you know where? Try Dreamport. That's where you can become an independent travel manager fully remote from scratch. চ' ভিডিঅ'টো লাষ্টলৈকে চাওক ইয়াত আপোনালোকে বুজি পাই যাব যে আপোনালোকৰ জব প্ৰফাইলটো কেনেকুৱা ধৰণৰ হ'বলৈ যাব Do you know how? Online. Time to learn how. Start with an easy online application process. Jump to the assessment stage. Get ready to shine. Let's uncover your full potential together. Next up, the free training stage. Learn on the go. মই আপোনালোকক ভিডিঅ'টোৰ মাজতে এটা কথা কৈ দিওঁ ইয়াত আপোনালোকে যেতিয়া নিজকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব তাৰ পাছত আপোনালোকৰ সিহঁতৰ ফালৰ পৰা এটা এপ দিয়া হ'ব যাক কোৱা হয় মাইণ্ড-টেকেল এপ য'ত নেকি আপোনালোকৰ কিছুমান টাস্ক ডে টু ডে বেছত দিয়া হ'ব মই সকলোখিনি A to Z বুজাই পেলাই আপোনালোকক কৈ দিম জাষ্ট ভিডিঅ'টো কমপ্লিট কৰি চাওক এবাৰ Your own pace in just 20 hours. You've made it to the live training stage. 5 days with our best and most experienced agents polishing the skills you acquired. Congratulations, you're officially ready to start your new career as an independent travel manager. Now it's time to sign the freelance contract and start making money. We've got your back every step of the way. Count on us to help with your clients' travel requests and any supports you need. Oh, speaking of clients, we've got them coming to you from all over the globe, but the majority are from the US. That's why shifts start at 6 a.m. PST. Expect to devote around 35 hours to your new career. That's how you'll pave your way to success. But what's success? Well, you could earn up to $3,000 per month. And that's not the top, by the way. চ' আপোনালোকে চাগে এটা আইডিয়া পাইছে ড্ৰিমপৰ্ট কি হয় ড্ৰিমপৰ্টৰ বিষয়ে আপোনালোকক যদি সংক্ষেপে বুজাই ক'ব লাগে মই আপোনালোকক চিম্পুল ক'ম যে ড্ৰিমপৰ্ট আপোনালোকৰ ডাইনিনো গ্ৰুপৰ আণ্ডাৰত কাম কৰি আছে 60+ আপোনালোকৰ কাণ্ট্ৰিজত এভেইলেবল আছে মই আপোনালোকে এবাৰ কৈ আছোঁ মই লিখি ৰাখিছিলোঁ 25টা কাণ্ট্ৰিজ ৱৰ্ল্ড ৱাইড আছে তাৰ লগতে আপোনালোকৰ 4000 ইহঁতৰ পাৰ্মানেণ্ট এমপ্লয়ী আৰু 3000 আপোনালোকৰ এজ এ ফ্ৰিলেন্স এমপ্লয়ী তাত কাম কৰি আছে ফ্ৰিলান্সাৰ হিচাপে চ' ইণ্ডিয়াত আপোনালোকৰ ক'ব লগা দিল্লীতো আছে আৰু চেন্নাইতো আপোনালোকৰ আছে মই যেতিয়া জব কৰিছিলোঁ মোৰ যোনজন ট্ৰেইনাৰ আছিলে তেওঁ চেন্নাইৰ পৰা বিলং কৰিছিলে চ' তেওঁ আমাক A to Z শিকাই দিছে ইয়াত আপোনালোকে যেতিয়া নেকি ট্ৰেইনিংটো কৰিব তাৰ কাৰণে কিছুমান ষ্টেপছ আছে ট্ৰেইনিঙৰ ষ্টেপছ মই আপোনাক বুজাই পেলাই কৈছোঁ এপ্লাইটো কেনেকুৱা ধৰণৰ কৰিব এপ্লাই কৰিব হ'লে আপোনালোকক মই ডেছক্ৰিপশ্যনত এটা লিংক দি দিম তাত থ্ৰু দি আপোনালোকে এপ্লাই কৰিব যাতে আপোনালোক কিবা অসুবিধা হ'লে মই আপোনালোকক গাইড কৰিব পাৰোঁ এই লিংকটো থ্ৰু দি গ'লে আপোনালোকে ইজিলি ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব চ' প্ৰথম আপোনালোকে যাবলৈ হ'লে নিজকে ৰেজিষ্টাৰ কৰিব লাগিব যিটো লিংক মই আপোনালোকক দি দিম দেন আপোনালোকে এটা এছেছমেণ্ট টেষ্ট দিব লাগিব এছেছমেণ্ট টেষ্টত কেনেকৈ পাছ কৰিব লাগে সেই বিষয়ে আপোনালোকে জানিব খোজে আপোনালোকে মোক মই এটা নাম্বাৰ দি দিম ডেছক্ৰিপশ্যন বক্সত তাত মোক আপোনালোকে যোগাযোগ কৰিব মই আপোনালোকক এটা ট্ৰিক্স দি দিম সেই ট্ৰিক্সৰ থ্ৰু দি আপোনালোকে ইজিলি এছেছমেণ্ট টেষ্টটো ক্লিয়াৰ কৰিব পাৰিব 15 মিনিটৰ এটা এছেছমেণ্ট টেষ্ট হ'ব বেছিক ইংলিছ যদি আপোনালোকে জানে বুজিব পাৰে ক'ব পাৰে আপোনালোকে এই জবটো আপোনালোকৰ কাৰণে হয় এই ফ্ৰিলেন্স এগ্ৰিমেণ্ট আপোনালোকে চাইন কৰিব পাৰিব
কমিশ্যন বেছড হয় ইজিলি আপোনালোকে $1,500 লৈকে মান্থলি ইনকাম কৰিব পাৰিব ঠিক আছে দেন আপোনালোকৰ এটা অনলাইন ট্ৰেইনিং হ'ব যিটো কমপ্লিটলি মই আপোনালোকক কৈ দিওঁ 2 মান্থৰ ট্ৰেইনিং থাকে ফ্ৰী অফ কষ্ট কোনো ধৰণৰ চাৰ্জ লোৱা নহয় আপোনালোকক A to Z সিহঁতে শিকাই দিব যাতে ট্ৰেইনিং প্ৰচেছটো ভালকৈ শিকোৱাৰ মিনিং এটাই যাতে যেতিয়া আপোনালোকে ট্ৰেইনিঙত পাছত যেতিয়া এজ এ ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে কাম কৰিব যাতে আপোনালোকে ভাল ইনকাম কৰিব পাৰে কোনো অসুবিধাৰ সন্মুখীন যাতে আপোনালোকে নহয় সেইখিনিৰ কাৰণে এই ট্ৰেইনিং দিয়া হ'ব প্ৰথম যিটো অনলাইন ট্ৰেইনিং হ'ব 5 দিনৰ কাৰণে সেইটো আপোনালোকক 3 to 4 আৱাৰ্ছ পাৰ ডে হ'ব আৰু ইয়াত আপোনালোকে শিফ্ট ৱাইজ কৰিব লাগিব মানে নাইট শিফ্ট কৰিব লাগিব আপোনালোকে ট্ৰেইনিং ফিনিছ হোৱাৰ পাছত আপোনালোক অপৰচুনিটি দিয়া হয় সকলোকে যে নিজৰ শিডিউল টাইম চুজ কৰিবৰ কাৰণে কোনোবাই ইভিনিং লয় কোনোবাই মৰ্নিং লয় কোনোবাই মিডনাইটৰ পৰা আৰম্ভ কৰে মই যেতিয়া কৰিছিলোঁ মই আপোনালোকৰ 6টাৰ পৰা আৰম্ভ কৰিছিলোঁ ৰাতি 2টালৈকে কৰিছিলোঁ কাম কাৰণ 8 আৱাৰ্ছ অফ জব থাকে তাত 1 ঘণ্টা এটা ব্ৰেক পোৱা যায় চ' আহক আমি বেছিক আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছটো কৈ দিওঁ প্ৰথমতে নিজকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব থ্ৰু মাই লিংক যোনটো লিংক মই আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দি দিম দেন এটা এছেছমেণ্ট টেষ্ট দিব লাগিব এছেছমেণ্ট টেষ্ট দিয়াৰ পাছত 15 মিনিটৰ এটা ইংলিছ টেষ্ট হ'ব যিটো নেকি একদম বেছিক ইংলিছ থাকে তাত পাছ কৰা যোন ট্ৰিক আছে সেইটো মই আপোনালোকক কৈ দিম ইয়াত মই ক'ব নোৱাৰোঁ কাৰণ ইয়াত কিছুমান ক্ৰাইটেৰিয়া আছে সেইকাৰণে মই ক'ব নোৱাৰোঁ আপোনালোকে মোক মই দিয়া নাম্বাৰত যোগাযোগ কৰিব মই আপোনালোকক কৈ দিম দেন এটা Q&A ছেশ্যন হ'ব য'ত নেকি আপোনালোকৰ যাৰ লগত আপোনাৰ ট্ৰেইনিং কৰিব তাৰ ওপৰঞ্চি গ্ল'বেলি আপোনালোকৰ এমপ্লয়মেণ্ট যোন ইয়াত কানেক্ট হ'ব গ্ল'বেলি ইণ্ডিয়া হ'ব আপোনালোকৰ আমেৰিকা থাকিব ইংলেণ্ড থাকিব লণ্ডন থাকিব ফ্ৰান্স পেৰিছ আপোনালোকৰ ৰাৱাণ্ডা সকলো জেগাৰ পৰা আফ্ৰিকা মানুহৰ লগত যোগাযোগ কৰিব পাৰিব যিকেইটা নেকি আপোনালোকৰ কলিগছ থাকিব মানে নিজৰ লগত কাম কৰিব পৰা বন্ধুসকলে আপোনালোকক লগ পাব আপোনালোকৰ কমিউনিকেশ্যন বহুতখিনি ডেভেলপ হৈ যাব ইয়াত ট্ৰেইনিংখিনি কমপ্লিট কৰাৰ সময়ত ঠিক আছে অনলাইন ট্ৰেইনিংটো 3 পৰা 4 ঘণ্টা 2 সপ্তাহৰ কাৰণে চলিব য'ত নেকি মাইণ্ড-টিকেল যোনটো এপ দিয়া থাকিব সেই এপত আপোনালোকে কিছুমান ভিডিঅ'জ দিব কিছুমান টাস্ক দিব সেইখিনি কমপ্লিট কৰিব লাগিব আৰু দেন আপোনালোকৰ নেক্সট ষ্টেজ যাব যাক কোৱা হ'ব আমাৰ লাইভ ট্ৰেইনিং এই লাইভ ট্ৰেইনিংটো আপোনালোকৰ 5 ডেজৰ কাৰণে এগেইন আপোনাৰ 5 ডেজৰ কাৰণে এসপ্তাহৰ কাৰণে হ'ব য'ত নেকি এজ এ ফুল ফ্লেডজ এমপ্লয়ী হিচাপে আপোনালোকে কাম কৰিব পাৰিব ফ্ৰম 6 PM ইন IST টু আপোনালোকৰ 2টালৈকে 2 AM লৈকে মানে আপোনালোকৰ 8 ঘণ্টাৰ এসপ্তাহত কাম কৰিব লাগিব আৰু মষ্ট ইম্পৰ্টেণ্ট থিং কি ইয়াত আপোনালোকে 5 দিনৰহে আপোনালোকে কাম কৰিব লাগে সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে ছেটাৰডে আৰু ছানডে পাৰ্মানেণ্ট অফ থাকে চ' এটা গুড নিউজ 5 দিনে কাম কৰিব পাৰিব সপ্তাহত চ' তেনেকৈ চাবলৈ গ'লে 20 বা 22 দিন আপোনালোকে মান্থলি কাম কৰিব লাগে 8 ডেজৰ অফে পোৱা যায় দেন ইয়াত ইনকাম কৰাৰ ৰাস্তা এটা আছে প্ৰথম যোনটো 2 সপ্তাহ থাকিব প্ৰথম যোনটো 4 সপ্তাহ থাকিব তাত আপোনালোকক জাষ্ট শিকোৱা হ'ব ট্ৰেইনিংখিনি কৰা হ'ব দেন আপোনালোকৰ ষ্টাৰ্ট হৈ যাব ট্ৰেইনিং মেইন ট্ৰেইনিং য'ত নেকি 2 সপ্তাহমান দিয়া হ'ব তাত ড্ৰিমপৰ্টৰ ফালৰ পৰা আপোনালোকক লিডছ দিয়া হ'ব য'ত নেকি আপোনালোকে কাম কৰিব কামটো কেনেকুৱা ধৰণৰ হ'ব চাওক যিহেতু এইটো ফ্লাইট বুকিঙৰ লগত জড়িত হৈ আছে ইয়াত আপোনালোকে ডিফাৰেণ্ট এয়াৰলাইন্সৰ লগত কাম কৰিব লাগিব যাৰ ট্ৰেইনিং A to Z আপোনালোকক শিকাই দিয়া হ'ব থ্ৰু ড্ৰিমপৰ্ট মেনেজমেণ্ট টিম আপোনালোকৰ ছুপাৰভাইজাৰ থাকিব কাষ্টমাৰ ছাপৰ্ট থাকিব সকলোৱে আপোনালোকক A to Z ট্ৰেইনিং দি পেলাই শিকাই দিব ক'ত কেনেকুৱাকৈ আপোনালোকক কি কৰিব লাগিব ঠিক আছে আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা ইয়াত মই আপোনালোকক কৈ দিছোঁ চাওক ট্ৰেইনিং পিৰিয়ডতে আপোনালোকে ডলাৰ্ছত ইনকাম কৰাৰ এটা ৰাস্তা পাই যাব প্ৰথম 1 মাহ ক্ৰছ কৰাৰ পাছত যাক কোৱা হয় আপোনালোকৰ নেষ্টিং ফেজ যিকেইটা নেকি আপোনালোকে প্ৰথম ট্ৰেইনিং লাইভ ট্ৰেইনিং দেন আপোনালোকৰ নেষ্টিং পিৰিয়ড আৰম্ভ হৈ যাব নেক্সটিং পিৰিয়ডত যোৱাৰ লগে লগে আপোনালোকৰ যি লিডছ দিব সিহঁতে সেই লিডৰ ওপৰত আপোনালোকে কাম কৰিব লাগিব কাম কৰি পেলাই যদি কনভাৰ্ট কৰি দিব পাৰে যিহেতু কমিশ্যন বেছড মই আপোনালোকে কৈছোঁ ৰিয়েল মানি ইনকাম কৰাৰ ৰাস্তা হয় যিমান বেছি আপোনালোকৰ লিড কনভাৰ্ট কৰিব সিমান বেছি আপোনালোকৰ টকা বা ডলাৰ্ছত ইনকাম কৰাৰ ৰাস্তাটো খুলি যাব নেক্সটিং পিৰিয়ডত আপোনালোকক এই অপৰচুনিটি দিয়া হয় ইয়াত যাতে ইনকাম কৰাৰ ৰাস্তাটো আপোনাক খুলি যাওক চ' নেক্সটিং পিৰিয়ডটো ভালকৈ ল'ব গোটেইখিনি প্ৰচেছ মই আপোনাক বুজাই কৈ দিছোঁ আৰু নেক্সটিং পিৰিয়ড ফিনিছ কৰাৰ পাছত আপোনালোকক চাৰ্টিফিকেট দিয়া হ'ব এজ এন ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ মই আপোনালোকক গোটেইখিনি বস্তু মই যেতিয়া জব কৰিছিলোঁ মই কি মেইল পাইছিলোঁ সকলোখিনি মেইল মই আপোনালোকক A to Z দেখাই দিম চ' ভিডিঅ'টো লাষ্টলৈকে চাওক ভিডিঅ'টো দীঘল হ'বলৈ গৈ আছে আই ন' ডেট বাট আপোনালোকৰ কাৰণে বনাই আছোঁ ৱৰ্ক ফ্ৰম হোম জবছ হয় লেজিটিমেট অথেণ্টিক জব হয় সেইকাৰণে মই আপোনালোকক ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে ঠিক আছে এইখিনি কৰাৰ পাছত গোটেইখিনি ট্ৰেইনিং ফিনিছ কৰাৰ পাছত আপোনালোকক এজ এন ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে এটা চাৰ্টিফিকেট দিয়া হয় যাৰ ভেলিডিটি লাইফ টাইম থাকে আৰু ইয়াত জব কৰাৰ বেনিফিট এটাই আছে চাওক মই আপোনাক কৈছোঁ এটা মানে ইন দ্য চেঞ্চ বহুত কিবা বেনিফিট আছে ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ যোনটো নেকি চাৰ্টিফিকেট পাই যায় ইয়াত ড্ৰিমপৰ্টতো জব কৰা চান্স পাবই তাৰ ফলত বেলেগ কোম্পানীতো আপোনালোকক হায়াৰ কৰিব পাৰিব নিজৰ ৰিজিউমেত এইটো আপোনালোকে এড কৰি দিব পাৰিব এজ এন ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে চ' আহক মই যেতিয়া জব কৰিছোঁ তাত মোক ড্ৰিমপৰ্টৰ ফালৰ পৰা কি মেইল আহিছিলে মই সকলোখিনি আপোনাক দেখাবলৈ গৈ আছোঁ চাব পাৰিছে এইটো হৈছে ড্ৰিমপৰ্ট ইয়াত ড্ৰিমপৰ্ট লগে আপোনাক মই দেখাই দিছোঁ ক্লিক কৰিব
ইয়াত মোৰ নাম দিয়া আছে নেকিবুৰ ৰহমান, কংগ্ৰেচুলেশ্যন ফৰ ছাকচেছফুলি ৰেজিষ্ট্ৰেশ্যন উইথ ড্ৰিমপৰ্ট। প্ৰথম যেতিয়া আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিব তাৰ পাছত আপোনালোকক এটা এনেকুৱা মেইল আহিব, য'ত আপোনালোক কোৱা হ'ব যে ইউ হেভ ছাকচেছফুলি ৰেজিষ্টাৰ্ড উইথ ড্ৰিমপৰ্ট। ছেকেণ্ড আপোনালোকক এটা এগ্ৰিমেণ্ট চাইন কৰিব দিব, যিটো নেকি আপোনালোকৰ এগ্ৰিমেণ্ট চাইন কৰিব লাগিব। ইয়াত চাব পাৰে ইউ হেভ এটাচ ইউৰ ফ্ৰীলেন্স এগ্ৰিমেণ্ট, এইখিনি এগ্ৰিমেণ্ট থাকিব সিহঁতৰ, য'ত নেকি মই আপোনাৰ এগ্ৰিমেণ্ট দেখাই দিছোঁ, এনেকুৱা ধৰণৰ এগ্ৰিমেণ্ট পেপাৰ সিহঁত চাইন কৰিব। যিহেতু এইটো টোটেলি আপোনালোকৰ ৰিয়েল আৰু অথেণ্টিক হয়, সেইকাৰণে A to Z আপোনালোকক প্ৰভাইড কৰা হ'ব। এগ্ৰিমেণ্ট গোটেইখিনি এগ্ৰিমেণ্ট পেপাৰ থাকিব, দেন আপোনালোকৰ গোটেই শিডিউলখিনি থাকিব, চাইন চিগনেচাৰ কৰিব লাগিব, দেন A to Z থাকিব। তাৰ পাছত হ'ব আপোনালোকৰ যেতিয়া নেকি আপোনালোকে নিজৰ ড্ৰিমপৰ্টৰ এছেছমেণ্ট টেষ্টটো পাছ কৰিব, যিটো নেকি প্ৰথমতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত এটা এছেছমেণ্ট টেষ্ট হ'ব, সেইটো পাছ কৰাৰ লগে লগে মই পাছ কৰিছিলোঁ, ইয়াত আপোনালোকে আহি যাব কংগ্ৰেচুলেশ্যন ইউ হেভ পাছ ড্ৰিমপৰ্ট এছেছমেণ্ট ইয়ৰ জাৰ্নি টু বিকামিং এন ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ অনলাইন ট্ৰেইনিং। এছেছমেণ্ট টেষ্ট ক্ৰছ কৰাৰ লগে লগে আপোনালোকৰ অনলাইন ট্ৰেইনিং আৰম্ভ হৈ যাব। অনলাইন ট্ৰেইনিং প্ৰথম 3 দিন থাকিব, কমপ্লিটিং দ্য অনলাইন ইণ্ট্ৰ কোৰ্চ, দেন 10 দিনলৈকে থাকিব ট্ৰেইনিং প্ৰগ্ৰাম। 6 ডে হ'ব প্ৰি লাইভ ট্ৰেইনিং, মানে আল্টিমেটলি 2 মাহৰ সময়সীমা থাকে, তাৰপিছত ইয়াত এমাহ দিয়া হৈ আছে, 15 দিন দিয়া হৈ আছে, ঠিক আছে, 15-18 দিন দিয়া হৈ আছে। ফাৰ্ষ্ট 3 ডেজত আপোনালোকৰ ইণ্ট্ৰ ছেশ্যন থাকিব, দেন 10 দিনৰ কাৰণে এটা ষ্টেজ 1 যাক কোৱা হয় অনলাইন ট্ৰেইনিং, দেন আপোনালোকৰ প্ৰি লাইভ ট্ৰেইনিং, আৰু প্ৰি লাইভ ট্ৰেইনিং কৰ্চ কৰাৰ পাছতে আপোনালোকৰ লাইভ ট্ৰেইনিং হ'ব। লাইভ ট্ৰেইনিঙৰ পাছত হ'ব আপোনালোকৰ নেক্সটিং ফেজ। চ' কিছুমান ষ্টেজ আছে, ষ্টেজত কমপ্লিট কৰি গৈ থাকিব ওৱান বাই ওৱানকৈ, ইমান টাফ নহয়। যেতিয়া নিজকে এংগেজ কৰি পেলাব, ইয়াত আপোনালোকৰ সকলোখিনি থ্ৰু মেইলৰ যোগেদি ড্ৰিমপৰ্টে A to Z আপোনালোকক বুজাই পেলাই কৈ দিব ক'ত কেনেকৈ কৰিলে কি হ'ব, ঠিক আছে। চ' এবাৰ চাই লওক এইখিনি গোটেই চাব। নেক্সটিং পিৰিয়ড চাওক, মই যে নেক্সটিঙলৈ গৈছিলোঁ, তাত মোৰ নেক্সটিঙৰ কাৰণে এইখিনি আহিছিলে, মাইণ্টিকেল এপৰ থ্ৰু দি গোটেইখিনি কৰিছিলোঁ মই। চ' মই লাষ্টলৈকে মই ড্ৰিমপৰ্টত বহুত দিন কাম কৰিছোঁ, চ' মই জানো এইটো আপোনালোকৰ ফেক নহয়, অথেণ্টিক হয়। যদি ফেক হোৱা হয়, কোনোবা মানুহে ইয়াত জইন নকৰিলে হয়। ইণ্ডিপেণ্ডেণ্ট চাওক, 3000ৰ ওপৰৰ ফ্ৰীলেন্সাৰ অল অভাৰ দ্য ৱৰ্ল্ডত ইয়াত কাম কৰি আছে, প্লাছ 4000+ এমপ্লয়ী ইয়াত পাৰ্মানেণ্ট আছে। আৰু এটা ইম্পৰ্টেণ্ট কথা ইয়াত মই আপোনাক কৈ দিছোঁ, ইয়াত জব কৰাৰ পাছত যদি আপোনালোকে ইনিচিয়েলি এজ এ ফ্ৰীলেন্সাৰ ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে কাম কৰিব, তাৰ পাছত ইয়াত আপোনালোকে এজ এ পাৰ্মানেণ্ট জব অপৰচুনিটি দিয়া হয় এজ এ কাষ্টমাৰ ছাপোৰ্ট বা ছুপাৰভাইজাৰ হিচাপে। চ' ইয়াত কাম কৰি গৈ থাকক, কাম কৰাৰ পাছত আপোনালোকে এজ এ কমপ্লিট আপোনালোকৰ কোম্পানী পে আউট হিচাপে নিজকে এষ্টাব্লিছমেণ্ট কৰিব পাৰিব থ্ৰু ড্ৰিমপৰ্ট। চ' ড্ৰিমপৰ্ট বহুত ডাঙৰ কোম্পানী হয়, আপোনালোকৰ ডাইনিনৰ গ্ৰুপৰ আণ্ডাৰত হয়, আপোনালোকৰ 25+ কাণ্ট্ৰিজত ইহঁতে অপাৰেটিং কৰি আছে থ্ৰু দিয়াৰ এভিয়েশ্যন ডিপাৰ্টমেণ্ট। চ' সকলো এয়াৰপৰ্টৰ লগত যোগাযোগ আছে, নিজক গোটেইখিনি টিকেট বুকিঙৰ লৈ এভৰিথিং আপোনালোকক বুজাই দিয়া হয়। ট্ৰেইনিং পিৰিয়ডতে সকলোখিনি বুজাই দিয়া হয়, যাতে যেতিয়া নিজকে এজ এন ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে যেতিয়া কাম কৰিব কোনো অসুবিধাৰ সন্মুখীন নহয়। যদিও কোনোবা প্ৰব্লেমত পৰি যায়, সিহঁতৰ ইমিডিয়েটলি ছাপৰ্ট ছিষ্টেম এক্টিভেট থাকে, তাত আপোনালোকে মেইল কৰি দিলে হ'ল, সকলোখিনি থ্ৰু আপোনালোকৰ জুম কল বা আপোনালোকৰ হোৱাটছআপৰ যোগেদি এভৰিথিং ট্ৰেইনিং প্ৰভাইডৰ লগতে এভৰিথিং বুজাই দি কোৱা হয়। ক'ৰবাত যদি ফচি যায় ইয়াত জব কৰোঁতে বা কিবা এটা প্ৰব্লেম পৰি যায়, ড্ৰিমপৰ্টে আপোনালোকক ইমিডিয়েটলি ছাপৰ্ট দিব। চ' এইখিনি আছিল আজিৰ এটা ভিডিঅ', য'ত নেকি মই আপোনালোকে A to Z বুজাই পেলাই কৈ দিছোঁ সকলোখিনি। যদি ইয়াত আপোনালোকৰ এছেছমেণ্ট টেষ্টটো দিয়া সময়ত যদি কিবা অসুবিধাৰ সন্মুখীন হয়, আপোনালোকে মোক যোগাযোগ কৰিব, মোৰ হোৱাটছআপৰ নম্বৰ থ্ৰু দি মই আপোনাক বুজাই দিম। চাওক, হাউ টু মেক মানি ষ্টেপ বাই ষ্টেপ। চাওক, প্ৰথমতে নিজকে এপ্লাই কৰি ল'ব, ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, দেন কমপ্লিট ফ্ৰী ট্ৰেইনিং বা ষ্টাৰ্ট ৱৰ্কিং উইথ ক্লাইণ্ট, যিবিলাক নেকি অলৰেডি তাত দিয়া থাকে। এটা গুড নিউজ, বেলেগ চেলছ প্ৰফাইলত কি হয়, মানুহে নিজৰ ফালৰ পৰা গৈ লিড বনাব লাগে। ইয়াত লিড বনাব নালাগে। লিড মানে ইন দ্য চেন্স কাষ্টমাৰৰ যিবিলাক নেকি নাম নাম্বাৰ সকলোখিনি আপোনালোকক দিয়া হয়। ড্ৰিমপৰ্টত আপোনালোকৰ এপছৰ থ্ৰু দি আপোনালোকক দি দিব, মানে সিহঁতৰ CRM এটা এপছ থাকে, তাত আপোনালোকৰ সকলো নাম নাম্বাৰ দিয়া থাকিব। দেন আপোনালোকক গেট পেইড এণ্ড গ্ৰ'। যিমান বেছি ইনকাম কৰিব, যিমান বেছি আপোনালোকৰ ক্লাইণ্ট যোগাযোগ কৰিব, সিমান বেছি ইনকাম কৰিব পাৰিব। 8 ঘণ্টা দিনত কাম কৰিব লাগে। চ' 8 ঘণ্টাত আপোনালোকৰ মিনিমাম মই আপোনাক কৈ দিওঁ, পাৰ ডে যদি 2-3টা ক্লাইণ্টটো আপোনালোকে হেণ্ডেল কৰি দিয়ে নহয়, ইমান কমিশ্যন পোৱা যায় নহয়, কি ক'ব, কোনো মানে বিয়ণ্ড ইমেজিনেশ্যন। ইমান আপোনালোকৰ ইয়াত অপৰচুনিটি আছে গ্ৰ' কৰাৰ। চ' ড্ৰিমপৰ্টত জইন কৰক এজ চুন এজ পচিবল। মই এটা লিংক দি দিম মোৰ ডিছক্ৰিপশ্যন বক্সত, তাত থ্ৰু দি জইন কৰিব, আপোনালোকে ডাইৰেক্টলি এইটো পেজত পাই যাব। ড্ৰিমপৰ্টত ডাইৰেক্টলি বেলেগ কিবা মানুহৰ থ্ৰু দি নাযাব, ডাইৰেক্টলি ফেক হৈ যাব। চ' মই যিটো লিংক দি দিম তাত থ্ৰু দি আপোনালোকে এপ্লাইটো কৰি ল'ব, তেতিয়াহ'লে মই ডাইৰেক্টলি আপোনালোকক হেল্প কৰিব পাৰিম যিকোনো আপোনালোকৰ কুৱেৰিজবিলাকৰ কাৰণে। যদি ক'ৰবাত এপ্লাই কৰোঁতে কিবা আটকি যায়, কিবা বুজি নাপায়, মোক আপোনালোকে পাব। মই ইয়াত অলৰেডি এক্সপিৰিয়েঞ্চ হয়, মই ইয়াত অলৰেডি জব কৰি আহিছোঁ। চ' মই জানো ইয়াত কেনে কি কৰিব লাগে। সকলোখিনি ষ্টেজ, সকলোখিনি এক্সামছ মই ক্লিয়াৰ কৰি আহিছোঁ, ড্ৰিমপৰ্টৰ এক্সাম। যদি এক্সামখিনি পাছ কৰিব লাগে, কিবা আটকি যায়, কাৰণ চাওক, এবাৰ হ'ব পাৰে আপোনালোকে এছেছমেণ্ট টেষ্টটো ক্লিয়াৰ কৰি পেলাই, এছেছমেণ্ট টেষ্ট ক্লিয়াৰ কৰাৰ পাছত যেতিয়া নেকি 2 সপ্তাহৰ কাৰণে এটা ট্ৰেইনিং থাকিব, তাত বহুত কিবা প্ৰশ্ন সোধা হয়। সেই প্ৰশ্নখিনি কেনেকৈ উত্তৰ দিব লাগে সেইখিনি মই জানো। মই পাছ আউট কৰি পেলাই ইয়াত এজ এন ইণ্ডিপেণ্ডেণ্ট ট্ৰেভেল মেনেজাৰ হিচাপে কাম কৰিছিলোঁ। আপোনালোকে মোৰ প্ৰফাইল চাব পাৰিব, মই লিংক দি দিম। চ'
মোৰ লিংকত থৈ দি যাব আপোনাৰ কাৰণে ইজি হ'ব আনলিমিটেড পইচা ইনকাম কৰিব পাৰিব ইয়াত থ্ৰু দি পেলাই যিহেতু ডলাৰত ইনকাম হ'ব আৰু ডলাৰত ইনকাম কৰিব হ'লে সিহঁতে আপোনালোকৰ একাউণ্ট নম্বৰ দিব লাগিব চুইপ কোড দিব লাগিব আৰু আপোনালোকক পে'মেণ্ট কৰা হ'ব থ্ৰু পায়োনিয়াৰ এটা এপ আছে তাৰ থ্ৰু দি আপোনালোকক সিহঁতে পে'মেণ্টটো কৰিব A to Z আপোনালোকৰ অথেণ্টিক হয় কোনো স্কেম নহয় 100% ৰিয়েল আৰু লেজিট অথেণ্টিক হয় চ' ইয়াত যদি কিবা বুজি নাপায় আপোনালোকে মোক যোগাযোগ কৰিব পাৰে ভিডিঅ'টো আজি অলপমান দীঘল হৈ গৈছে বাট এইখিনি আপোনালোকক ক'বই লাগিব চ' সেইকাৰণে মই আপোনালোকক এইখিনি কৈছোঁ চ' ইয়াত আপোনালোকে মানে আনলিমিটেড ইনকাম অপৰচুনিটি পাই যাব A to Z পাই যাব চ' মই আপোনাক বুজাই দিছোঁ A to Z বুজাই দিছোঁ অলৰেডি যদি কিবা বুজি নাপায় আপোনালোকে মোক কমেণ্টত সোধক মই এজ চুন এজ পচিবল তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম তাৰ লগতে মোৰ হোৱাটছএপ চেনেলটো ফ'ল' কৰি ৰাখক এনেধৰণৰ আপডেটখিনি আগতীয়াকৈ পাবৰ কাৰণে আজিৰ পাছৰ পৰা আপোনালোকে এনেকুৱা ৱৰ্ক ফ্ৰম জব স্পেচিয়েলি ড্ৰিমপৰৰ কাৰণে আমাৰ চেনেলত বহুত ভিডিঅ' আহি থাকিব য'ত নেকি আমি আপোনাক কুৱেৰিজখিনি ছল্ভ কৰিবৰ কাৰণে চেষ্টা কৰিম চ' এইখিনি আছিল আজি এটা ভিডিঅ' ডিটেইল ডিছকাশ্যন কৰিলোঁ যদি কিবা বুজি নাপায় মোক সুধিব পাৰে মই A to Z ৰিপ্লাই দিবলৈ চেষ্টা কৰিম চ' লগ পাম দ্য নলেজ হ'ব আনটি ইম্পৰ্টেণ্ট ভিডিঅ'ত